ডিষ্ট্ৰিক্ট স্পৰ্টছ অথৰিটিক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ, কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ যে আমাক এইখিনি সহযোগ কৰাৰ কাৰণে। অদূৰ ভৱিষ্যতে ইতিমধ্যে আমি ডিষ্ট্ৰিক্ট স্পৰ্টছ অথৰিটিৰ সহযোগত, বিশেষকৈ আমাৰ বৰ্তমান যিজন ডিষ্ট্ৰিক্ট স্পৰ্টছ অফিচাৰ আমাৰ মাজত উপস্থিত আছে এছ এন দাস ডাঙৰীয়াৰ সহযোগত, আমি মহাবিদ্যালয়ৰ কিছুমান আৰু প্ৰজেক্ট, বিশেষকৈ আমাৰ মহাবিদ্যালয়ত চুইমিং পুল, আমাৰ মহাবিদ্যালয়ত জিমনেচিয়াম, মিনি জিমনেচিয়াম